Hello everyone, BSc Mathematics U syllabus YouTube channel to অন্য এটা ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি হৈকে সো আমি BSc থাৰ্ড সেমিষ্টাৰৰ যিখন algebra পেপাৰ আছে algebra পেপাৰখনৰ আমি লাষ্ট ক্লাছত আমি পঢ়িছিলো cyclic গ্ৰুপৰ ডেফিনিশ্যন আৰু ৰিলেটেড কিছুমান আমি এক্সাম্পল সলভ কৰিছিলো সো আজি এই cyclic গ্ৰুপৰ লগত জড়িত এটা থিওৰাম প্ৰুভ কৰিম আৰু তোমালোকে cyclic গ্ৰুপৰ লগত ৰিলেটেড যিখিনি কনসেপ্ট আছে অলৰেডি ভালকে বুজি পাইছা আৰু যদি বুজি পোৱা নাই আৰু জনে জনে ভিডিওটো চোৱা নাই এবাৰ আকৌ এবাৰ গৈ চাই লবা চেনেলটোত গৈ সো তেতিয়া এইবোৰ টপিক বুজাত তোমালোকৰ সহায় হ'ব সো সাইক্লিক গ্ৰুপৰ আমি ডেফিনিশ্যনটো কেনেকৈ পঢ়িছিলো এটা গ্ৰুপক আমি জি গ্ৰুপটোক আমি সাইক্লিক গ্ৰুপ বুলি কেতিয়া কম সাইক্লিক গ্ৰুপ বুলি কেতিয়া কম যদি আমি এই গ্ৰুপটো আমি এনেদৰে ডিফাইন কৰো যে g = a to the power n such that n belongs to z that means n belongs to z that means element blocker structure to jodi a to the power n type or hoy that means yate a to ki bili koa hoy generator of the cyclic group bili bole koa hoy tomaloke jana tomaloke already last video mo explain korisu kyo karone koa hoy je ami jodi a group tut a cyclic group to ene kota member pau jiblak element of structure ene koa a to the power n belongs to z type or hoy is it two element এই এটোক আমি জেনারেটর বুলি কও জেনারেটর অফ দা গ্রুপ সাইক্লিক গ্রুপ জি বুলি কও আৰু এনেকটা মেম্বার পাও যেটো মেম্বারে কি কৰে এই গ্রুপটোৰ গুটেবোৰ মেম্বাৰকে জেনারেট কৰে তেতিয়া হলে তাক আমি এই এনেকুৱা সাইজ টাইপ অফ এ ইজ কল্ড দ্য জেনারেটর অফ দা গ্রুপ বুলি কোৱা হয় ঠিক আছে তো ইয়াত জি থকা এলিমেন্ট ব্লক যদি আমি লিখো কেনেকৈ পাম তো n belongs to z that means কেনেকৈ পাম a to the power 0 তো a to the power 1 a to the power 2 so এনেকৈ so on তোমালোকে মেম্বাৰ বিলাক লিখিব পাৰা বা এনেকুৱাকে সো এইখিনি মই আৰু যদি ব্ৰডলি লিখি দিও কেনেকৈ লিখিব পাৰা a to the power 0 তো a to the power -1 a to the power -2 সো এই মেম্বাৰছ খিনি এনেকৈ লিখিব পাৰা সো মেম্বাৰ বিলাকৰ ষ্ট্ৰাকচাৰটো এনেকুৱা ধৰণৰ হ'ব ৰাইট সো এতিয়া মেম্বাৰ বিলাকৰ ষ্ট্ৰাকচাৰটো যেতিয়া এনেকুৱা ধৰণৰ হ'ব সো ইয়াতে এটা থিওৰাম আছে সেই থিওৰামটো related criteria for a to the power I equal to a to the power z অৰ্থাৎ সো মেম্বাৰছ বিলাকৰ ষ্ট্ৰাকচাৰটো যেহেতু এনেকুৱা হয় যে a to the power something হয় a to the power n হয় তো কেতিয়া দুটা মেম্বাৰ এই গ্ৰুপটোৰ মেম্বাৰ ইকুৱেল হ'ব সো সেইটো ক্ৰাইটেৰিয়া এটা দিয়া আছে এজ এ থিওৰাম সো এই চেপ্টাৰটোত তো সাইক্লিক গ্ৰুপৰ চেপ্টাৰটোত সো সেই থিওৰামটো আমি প্ৰুভ কৰিম সো আৰু তাৰ লগত জড়িত বিভিন্ন কথাবোৰ আমি শিকিবলৈ যত্ন কৰিম ঠিক আছে সো থিওৰাম দিয়া আছে কি সো বুকখনত ইমান ভালকে এক্সপ্লেইন কৰি দিয়া নাই ষ্টিল মই চেষ্টা কৰিম যে ভালকে তোমালোকক বুজাই দিবলৈ বস্তুটো সো criterion for a to the power I equal to a to the power z right so ইয়াৰ কাৰণে ক্ৰাইটেৰিয়া টো কি আছে that means দুটা এলিমেন্ট এটা সাইক্লিক গ্ৰুপৰ ইকুৱেল হ'বলৈ হলে ক্ৰাইটেৰিয়া টো কি হ'ব লাগিব so let g be দিয়া আছে let g be তো সাইক্লিক গ্ৰুপ দুটা প্ৰকাৰৰ থাকে তোমালোকক হেতু মই আগতে কৈ দিছো তো লাষ্ট ভিডিওত মই কৈ ৰাখিছো সাইক্লিক গ্ৰুপ দুটা থাকে এটা হ'ল ফাইনাইট সাইক্লিক গ্ৰুপ এটা হ'ল ফাইনাইট সাইক্লিক গ্ৰুপ আৰু এটা হ'ল ইনফাইনাইট সাইক্লিক গ্ৰুপ ঠিক আছে তো let g আমি কি কৰিছো g be a গ্ৰুপ বুলি বলা লৈ লৈছো তো g be a গ্ৰুপ and let a belongs to and let a belongs to capital G right এটা এলিমেন্ট লৈছো g পৰা if a has infinite order if a has infinite order that means order of the element a is infinite itia swa order of the element is infinite bili koa loge loge order ki hoy element eta hetu janibo lagibo to order of a element is the least positive integer n such that a to the power n equal to e to n to least positive integer en kota least positive integer pabo lagibo jar karone a to the power n to ki hobo identity element hoy jabo so tak ei en kota least positive integer ami ki kom what we say this least positive integer is called the order of the element a ঠিক আছে so it whole meaning to it is if a has infinite order so jodi a to jodi infinite order element eta hoy
তেনেহলে then all distinct powers all distinct powers of A are distinct group elements. Distinct group elements. So এই কথাখিনি দিয়াৰ মিনিংটো কি যদি A কোৱা A এটা গ্ৰুপ দিয়া আছে আৰু A এটা মেম্বাৰ হয় বুলি কি দি আছে এটা গ্ৰুপ দিয়া আছে আমাক G আৰু ইয়াৰ এটা মেম্বাৰ A belongs to G বুলি বলা দিয়া আছে এটা কোৱা আছে কি if A has infinite order যদি A elementor order infinite হয় তেনেহলে কি দি আছে then all distinct powers of A are the distinct group elements তেনেহলে কি হ'ব বুলি কৈছে যে এই A ৰ গোটেইবোৰ distinct power কি হ'ব distinct group elements হ'ব বুলি পেলাই আমাক দিয়া আছে অৰ্থাৎ যেহেতু distinct group element বুলি পেলাই দিয়া আছে that means যদি A order to A element order to distinct হয় sorry infinite হয় তেতিয়া হলে A ৰ গোটেইবোৰ distinct power কি হ'ব A ৰ গোটেই distinct power বোৰ distinct group elements হ'ব group elements হ'ব তো এই ক্ষেত্ৰত যদি এনেকুৱা হয় যদি A power to infinite হয় আৰু A ৰ প্ৰত্যেকটো distinct power distinct group elements হয় তেনে হলে এই ক্ষেত্ৰত A to the power I আৰু A to the power 0 A to the power I equal to A to the power J হোৱাৰ criteria টো কি হ'ব that means দুটা এলিমেন্ট এই ক্ষেত্ৰত দুটা এলিমেন্ট আমি কি কৰিম ইকুৱেল হোৱাৰ যেটো কন্ডিশন ক্ৰাইটেৰিয়া হয় হেতু আমি ফাইন্ড আউট কৰিম ঠিক আছে তেতিয়া হলে কি হ'ব সো হেতু আমি প্ৰুভ কৰিব লাগিব ঠিক আছে সো সাম আমি এক্সাম্পল লৈ বলে আমি এটো বস্তুটো ভেৰিফাই কৰিবলৈ যত্ন কৰিম সো ডিস্টিংক্ট গ্ৰুপ এলিমেন্টস বুলি বলা দিয়া আছে ঠিক আছে এটো এতিয়া সো again if next দিয়া আছে তো হল এটো হল ইনফাইনাইট অৰ্ডাৰৰ কাৰণে আমি পঢ়িলো এবা ফাইনাইট অৰ্ডাৰৰ কাৰণে পঢ়িম if A has finite order A has যেটো এলিমেন্ট কনসিডাৰ কৰিছো A 0 পৰা A has finite order right if A has finite order say n আৰু ইয়াৰ অৰ্ডাৰটো আমি ধৰি লৈছো say n then the cyclic group generated by this element A কি হ'ব ইয়াত এলিমেন্ট বিলাক কি থাকিব ইয়াত e a s square dot a to the power n minus 1 elements ঠিক আছে এটা এলিমেন্ট থাকিব on n এই ক্ষেত্ৰত আৰু এই কি দিয়া আছে এই ক্ষেত্ৰত in this case দুটা এলিমেন্ট in the n a to the power I equal to a ক্ষেত্ৰত a to the power I equal to a to the power j that means দুটা এলিমেন্ট ইকুৱেল হোৱাৰ শৰ্তটো কি হ'ব a to the power I equal to a to the power j হ'ব if কি দিয়া আছে আমাৰ if and only if n divides the order of the element n divides I minus z ঠিক আছে তো নেক্সট কথাটো হল A যদি element to small a element to যদি order যদি finite হয় আৰু say ইয়াক ধৰি লৈছে n তেতিয়া হলে এই গ্ৰুপটোত that means cyclic group generated by the element A তাত এলিমেন্ট কি থাকিব e a square dot a to the power n minus 1 লৈকে এলিমেন্ট থাকিব আৰু লগতে এই ক্ষেত্ৰত I a to the power I a to the power j that means দুটা এলিমেন্ট এই cyclic গ্ৰুপটো দুটা এলিমেন্ট ইকুৱেল হোৱাৰ শৰ্তটো কি হ'ব কেতিয়া হ'ব ইকুৱেল যেতিয়া দিয়া আছে if and only if যদি n divides I minus j হয় that means n এ যদি I minus j আমি যদি ডিভাইড কৰে তেতিয়া হলে কি হ'ব a to the power I equal to a to the power j হ'ব so if and only if কেস আছে দুটা কেস আছে ঠিক আছে হেতু আমি প্ৰুফ কৰিব লাগিব সো ইমানখিনি আমি প্ৰুফ কৰিব লাগে সো 1 by 1 প্ৰুফ কৰিম সো ফাৰ্স্ট কেসটোত কি আছিল যদি a অৰ্ডাৰটো কি হয় ইনফাইনাইট হয় তেতিয়া হলে দুটা এলিমেন্ট সো a যদি অৰ্ডাৰ ইনফাইনাইট হয় প্ৰত্যেকটো এলিমেন্টে কি হৈ যাব প্ৰত্যেকটো এলিমেন্ট কি হ'ব এই a ৰ ডিস্টিংক্ট পাৱাৰ বিলাকৰ লৈ পেলাই এলিমেন্ট বনিব প্ৰত্যেকটো এলিমেন্ট কি হ'ব a ৰ ডিস্টিংক্ট পাৱাৰ বিলাক হ'ব সো ডিস্টিংক্ট পাৱাৰ অফ a will be the distinct element of the group G হ'ব ঠিক আছে যদি a অৰ্ডাৰটো ইনফাইনাইট হয় তে সেই ক্ষেত্ৰত কি হয় যে a to the power I equal to a to the power j যেটো ক্ৰাইটেৰিয়া হ'ব যে কেতিয়া a to the power I equal to a to the power j হ'ব সো হেতু এতিয়া আমি পঢ়িম সো আমি হেতু প্ৰুফ কৰিম একচুয়ালি প্ৰুফে কৰিব গৈ আছো এখিনি তো কি কেনেকে হ'ব হেতু এটা আমি আইডিয়া লগাব পাৰিম ঠিক আছে সো হেতুখিনি চাবা
So proof to chua proof korim ami if A has so proof to kora agot let us take an example no the example to loi lole besi bhal hobo to infinite order eta with infinite order chua এনেকুৱা আমি এটা গ্ৰুপ লৈ লওঁ য'ত যদি আমি কিছুমান এলিমেণ্ট পাৰ্টিকুলাৰ এলিমেণ্টৰ আমি অৰ্ডাৰ চাওঁ তাৰ অৰ্ডাৰ ইনফাইনাইট হৈছে তো তেনেকুৱা গ্ৰুপ তোমালোকে এক্সিষ্ট কৰে আৰু তেনেকুৱা গ্ৰুপ এটা যদি এক্সাম্পল দিবলগীয়া হয় আমি তো চিম্পলি কোনটো গ্ৰুপৰ এক্সাম্পল দিম আমি অলৰেডি পঢ়িছোঁ জেড গ্ৰুপটোৰ কথা কওঁ চ' জেড ইজ এ ইনফাইনাইট সাইক্লিক গ্ৰুপ ঠিক আছে আৰু ইয়াৰ জেনেৰেটৰ কিটা কি আছিলে জেনেৰেটৰ কিটা কি আছিলে জেনেৰেটৰ্স আৰ কি আছিলে 1 and -1 আছিলে ৰাইট জেনেৰেটৰ 1 আৰু -1 আছিলে এতিয়া that means 1 আৰু -1 এদি গুটে গ্ৰুপ এলিমেন্ট ব্লক জেনাৰেট হৈছে এতিয়া মই ইয়াৰে যদি দুটা এলিমেন্টৰ কথা কওঁ that means ইনফাইনাইট সাইক্লিক গ্ৰুপৰ ক্ষেত্ৰত তো ইয়াৰ এলিমেন্ট ব্লক কেনেকুৱা হ'ব এতিয়া সো 1 আৰু -1 ৰ অৰ্ডাৰটো কি ইনফাইনাইট কাৰণ আমি তোমালোকক মই লাষ্ট ভিডিওটো দেখাইছিলো 1 ৰ ডিফাৰেন্ট পাৱাৰ লৈ গুটেবোৰ এলিমেন্টকে জেনাৰেট কৰিছিল that means ইনফিনিটিকো জেনাৰেট কৰিব পাইছিলো কেনেকৈ কৰিবলে 1 to the power infinity with respect to the ordinary addition ঠিক আছে এতিয়া মই forget about the infinity 1 to the power infinity মই জাস্ট দুটা এলিমেন্ট লৈ পেলে সাম যে ইহত কেতিয়া ইকুৱেল হ'ব পাৰে পসিবিলিটিটো আমি চেক কৰিম ঠিক আছে এতিয়া চোৱা 1 ৰ কথাটোৱে যদি কৈ লওঁ 1 জেনাৰেটৰটো কথাই কৈ লওঁ সো মই দুটা এলিমেন্ট সাপোজ ইয়াৰ পৰা ল'ব লাগে এতিয়া চোৱা এই যদি 1 2 এতিয়া চোৱা 1 ৰ কথাটো যদি কওঁ যে 1 ৰ কথাটো 1 ৰ অৰ্ডাৰ কিমান অৰ্ডাৰ অফ দিস এলিমেন্ট 1 in case of the set of integer কি হয় ইনফিনিটি হয় ইনফাইনাইট অৰ্ডাৰ হয় ইনফাইনাইট অৰ্ডাৰ এলিমেন্ট যদি ইনফাইনাইট অৰ্ডাৰ এলিমেন্ট হয় স্টেটমেন্টটো কি কৈ আছে যদি ইনফাইনাইট অৰ্ডাৰ এলিমেন্ট হয় ইয়াত প্ৰটেক্টটো এই ইনফাইনাইট অৰ্ডাৰ এলিমেন্টটো এই 1 ৰ ডিস্টিংক্ট পাৱাৰ বুলা কি হ'ব ডিস্টিংক্ট গ্ৰুপ এলিমেন্ট হ'ব এই z ৰ ডিস্টিংক্ট এলিমেন্ট বিলাক জেনাৰেট কৰি দিব ঠিক আছে এতিয়া যদি মই 1 to the power 5 a to the power I আৰু a to the power j ইকুৱেল ফৰ আমি ক্ৰাইটেৰিয়াটো চাব লাগে এতিয়া চোৱা মই সাপোজ 1 to the power 5 আৰু 1 to the power 10 টোই লৈছো ই দুটা চোৱা এই ইয়াৰ ডিস্টিংক্ট পাৱাৰ 1 ৰ ডিস্টিংক্ট পাৱাৰ লৈছো 1 to the power 5 আৰু 1 to the power 10 তেতিয়া এই ডিস্টিংক্ট পাৱাৰ দুটা কি কৰিব ডিস্টিংক্ট গ্ৰুপ এলিমেন্ট জেনাৰেট কৰিব সো 1 to the power 5 বুলি কোৱা লগে তোমালোকে কিমান পাবা 1 to the power 5 বুলি ক'লে 5 পাবা 1 to the power 10 বুলি কোৱা লগে 10 পাবা সো 1 10 টাইমছ এড কৰিম আৰু 1 5 টাইমছ এড কৰিলে কিমান হ'ব তো কিমান হ'ব এতিয়া এই দুটা কি হয় তোমালোকে মন কৰিবা এই দুটা ইকুৱেল নহয় a to the power I equal to 1 to the power 10 ইকুৱেল নহয় সো ইকুৱেল কেতিয়া হ'ব 1 to the power 5 আৰু 1 to the power 10 কেতিয়া ইকুৱেল হ'ব যদি কি হৈ যায় এই 5 আৰু 10 ইকুৱেল হয় সো 5 আৰু 10 ইকুৱেল টু ডেফিনেটলি নহয় কিন্তু 1 to the power যদি 5 হয় আৰু 1 to the power 5 হয় তেতিয়াহে ইকুৱেল হ'ব that means what এই ক্ষেত্ৰত এনেকুৱা গ্ৰুপৰ ক্ষেত্ৰত ইনফাইনাইট সাইক্লিক গ্ৰুপৰ ক্ষেত্ৰত যদি ইনফাইনাইট অৰ্ডাৰ এলিমেন্ট থাকে তেতিয়া হলে distinct power of that particular element infinite order element will be the distinct group elements of z হ'ব আৰু লগতে সো এই দুটা এলিমেন্ট এই গ্ৰুপটোৰ z ৰ পৰা ইকুৱেল কেতিয়া হ'ব যেতিয়া I equal to j হ'ব ঠিক আছে I equal to j টো তোমালোকে ক্লিয়াৰলি দেখি আছে I equal to যদি I equal to j নহয় যদি 5 not equal to 10 যদি ডিফাৰেন্ট লৈ লওঁ তেতিয়া ইকুৱেল নহয় ঠিক আছে নে ইকুৱেল কেতিয়া হ'ব যেতিয়া I equal to j হ'ব সো এটো আমি এতিয়া প্ৰুফ কৰিব গৈ আছো ফাৰ্স্ট স্টেটমেন্টটো ৰাইট সো এনেকে এক্সাম্পল লৈ লৈ তোমালোকে চাব পাৰা তো প্ৰুফ ফাৰ্স্ট পাৰ্ট proof of first part to আমি proof কৰিম কোৱাছো কি proof কৰিম let আমি কি কৰিম if a has infinite order that means যদি a element of order infinite হয় তেতিয়া হলে there is no non-zero and there is no non-zero n that means আমি non-zero integer এটা এনেকুৱা এটা non-zero integer এটা নাপাও n such that a to the power n is the identity
হয়নে সো এটো এনেকুৱা এটা আমি সোয়া যেহেতু অৰ্ডাৰটো ইনফাইনাইট হয় তো a এলিমেন্টৰ অৰ্ডাৰ ইনফাইনাইট গতিকে আমি there does not exist a non-zero integer n যাৰ কাৰণে a to the power n টো কি হ'বগৈ আইডেন্টিটি হ'ব সো according to the definition of order of an element সো এটো হয় সো গতিকে কি হ'ব সসু now since a to the power I equal to a to the power j so এটো চেক কৰিব লাগে গতিকে ইয়াৰ পৰা কি ইমপ্লাই কৰিব ইয়াৰ পৰা আমি কি পাওঁ it implies কি হয় it implies কি হ'ব a to the power I minus j equal to কি হ'ব আইডেন্টিটি হ'ব এতিয়া সোয়া যেহেতু আমি I to the power I minus j আমি নন জিৰো সোয়া এই n টো কি হ'ব লাগে অৰ্ডাৰ অফ এন এলিমেন্ট হ'ব লাগে তো কি হ'ব লাগে n টো কি হ'ব লাগে লিষ্ট পজিটিভ ইন্টিজাৰ হ'ব লাগে যেহেতু a অৰ্ডাৰটো ইনফাইনাইট হয় ঠিক আছে আমি a to the power I minus j equal to e পালোগৈ for the criteria a to the power for checking the criteria a to the power I equal to a to the power j কাৰণে আমি কি পালোগৈ a to the power I minus j equal to e পালোগৈ যেহেতু a অৰ্ডাৰটো আমি কি লৈছো ইনফাইনাইট বুলি ধৰি লৈছো গতিকে আমি নন জিৰো হেনেকুৱা এটা ইন্টিজাৰ নাপাও যাৰ কাৰণে a to the power n equal to e হয় ঠিক আছে ইয়াতে n অৰ ঠাইত কি আছে I minus j আছে গতিকে যেহেতু নন জিৰো আমি নাপাও গতিকে পসিবিলিটি কি আছে সো অলপ আগতে মই এক্সাম্পল লৈ দেখালো যে I equal to j হ'ব লাগিব সো পসিবিলিটি কি আছে ইয়াতে so here the possibility is what we must have কি থাকিব we must have I minus j equal to 0 তো a to the power 0 হলে তেতিয়া কি হৈ যাব ই আহা পসিবিলিটি আছে ঠিক আছে ৰাইট সো ইয়াৰ পৰা আমি কি পাম I equal to j that means I equal to j যদি হয় তেতিয়া হলে in case of a group who is having an element with infinite order the criteria for a to the power I equal to a to the power j is I equal to j হলে তেতিয়া হলে কি হ'ব এই এনেকুৱা এটা গ্ৰুপ যদি লওঁ যত এটা ইনফাইনাইট অৰ্ডাৰ এলিমেন্ট থাকে তাৰ কাৰণে a to the power I আৰু a to the power j ইকুৱেল হোৱাৰ ক্ৰাইটেৰিয়াটো কি হ'ব I equal to j so I hope তোমালোকে বুজি পাইছা so এক্সাম্পল দিও বুজাই দিছো so এটা নেক্সট আহো এবাৰ যদি a ৰ অৰ্ডাৰটো যদি ফাইনাইট হয় তো সেই নেক্সট কেছটো হয় তেতিয়া আমি a to the power I equal to a to the power j হোৱাৰ ক্ৰাইটেৰিয়াটো আমি চেক কৰিম ওকে so next part to হল next part to লৈ আহো so if এবাৰ কনসিডাৰেশন to কি if a is of finite order a is of finite order say n ঠিক আছে n যদি ফাইনাইট অৰ্ডাৰ হয় তেতিয়া হলে আমি কেনেকে আমি কনক্লুজনটো দিব পাৰো তে দ্যাট মিন্স ফাইনাইট অৰ্ডাৰ হলে আমি কি শো কৰিব লাগে যে if ai equal to aj হ'ব কেতিয়া if n divides the order of the element a that is n divides I minus j যদি n এ I minus j divide কৰে তেতিয়া আমি কি ক'ব পাৰিম যে a to the power I equal to a to the power j হ'ব so if and only if case আছে দুটা কেস আছে তো দুইটা প্রুফ কৰিব লাগিব ঠিক আছে সো মই তাৰ কাৰণে এটা ফাৰ্স্ট লুক এট এক্সাম্পল z4 কথা কলো ঠিক আছে z4 এলিমেন্ট কি থাকিব তোমালোকে জানাই 0 1 2 and 3 এইকেইটা এলিমেন্ট থাকিব এতিয়া সোয়া জেনাৰেটৰ অফ z4 জেনাৰেটৰ অফ z4 তোমালোকে এটো ভেৰিফাই কৰি চাব পাৰিবা মই লাষ্ট ভিডিওটো জেনাৰেটৰ কেনেকৈ ভেৰিফাই কৰিব লাগে তো মই দেখাইছিলো 1 আৰু 3 হয় ঠিক আছে 1 আৰু 3 হয় এতিয়া সো মই দুটা এলিমেন্ট সে কনসিডাৰ কৰো সো মই দুটা এলিমেন্ট যদি কনসিডাৰ কৰো লাইক এনেকে ইয়াৰে সো জেনাৰেটৰ অফ 1 and 3 মই আমি z4 হয় জেনাৰেটৰ অফ z4 is 1 and 3 হয় সো মই যদি দুটা এলিমেন্ট কনসিডাৰ কৰো সাপোজ এই 1 এলিমেন্টটো লৈ পেলাই চাও সো 1 জেনাৰেটৰ লৈ পেলাই চাও 1 to the power that means আমি ক্ৰাইটেৰিয়াটো কি চেক কৰিব লাগে ai equal to aj কেতিয়া হ'ব সো তাৰ কাৰণে আমি ক্ৰাইটেৰিয়াটো দিয়া আছে কি যে ai equal to aj হ'ব যদি order of a equal to finite হয় কেতিয়া ai equal to aj কেতিয়া হ'ব যেতিয়া n divides I minus j এতিয়া সোয়া 1 to the power 2 কৰিলো 1 to the power 2 কোৱাৰ লগে লগে কি হ'ব যেহেতু 1 is a generator 1 to the power 2 কোৱাৰ লগে লগে 1 plus so that means addition modulo 4 1 কি হ'ব 2 হ'ব 2 এ
2 is less than 4 গটিকে 2 is যেহেতু 2 is less than 4 গটিকে it is not divisible by 4 so 2 to 2 হিচাপে থাকি যাব এতিয়া নেক্সট আৰু এটা এলিমেন্ট কনসিডাৰ কৰো 1 to the power say cube 1 to the power cube বুলি কোৱা লগে কি হ'ব 1 addition modulo 1 addition modulo 1 so addition modulo কিমান 4 লিখি দিছো so 3 হ'ব 3 যেহেতু less than 4 গটিকে আমি ইয়াত কি পাম 3 পাম এতিয়া চোৱা 1 square equal to কিমান পাইছো 2 1 cube equal to 3 পাইছো so obviously not equal কিহৰ কাৰণে চোৱা তো কেছটো কি হ'ল যে ইয়াতে প্ৰবলেমটো কোট আছে যে কিহৰ কাৰণে ইকুৱেল হোৱা নাই এতিয়া চা কিহৰ কাৰণে ইকুৱেল হোৱা নাই তোমালোকে মন কৰা যদি এতিয়া ইয়াত 1 ৰ অৰ্ডাৰ কি 1 এলিমেন্টৰ অৰ্ডাৰ কিমান so 1 এলিমেন্টৰ নহয় সৰি so এই গ্ৰুপটো সৰি 1 এলিমেন্টৰ অৰ্ডাৰ কিমান 2 এই 1 এলিমেন্টৰ অৰ্ডাৰ sorry wait a second so এতিয়া তোমালোকে চোৱা মই এই পাৰ্টটো নেক্সট পাৰ্টটো প্ৰুফ কৰিবলৈ লওঁতে মই এটা এক্সাম্পল লৈ লৈছো যে z4 যেটো এক্সাম্পল হয় so এটো লৈ লৈছো so z4 এডিশন সেট অফ ইন্টিজাৰ এডিশন মডুলো 4 লৈছো তো 0 1 2 3 কাৰণ এটো কি লৈছিলো ফাইনাইট সাইক্লিক গ্ৰুপ লৈছো এটা কাৰণে ইয়াতে অৰ্ডাৰ অফ এলিমেন্ট কি হ'ব ফাইনাইট হ'ব so ইয়াৰে জেনাৰেটৰ কি আছে 1 and 3 হয় ঠিক আছে এতিয়া এই 1 টু অৰ্ডাৰটো চোৱা এই 1 এলিমেন্টৰ অৰ্ডাৰটো কিমান হ'ব সো 1 এলিমেন্টৰ অৰ্ডাৰ দিলে 1 টু দি পাৱাৰ 0 দিলে 0 পাবা তো সৰি 1 টু অৰ্ডাৰটো তোমালোকে মন কৰা সো 1 টু যদি অৰ্ডাৰটো মন কৰা সো 1 টু দি পাৱাৰ কিমানত হ'ব 1 টু দি পাৱাৰ যদি 4 দিয়া 1 টু দি পাৱাৰ 4 দিলে কি পাবা least positive integer 1 or order কিমান চেক কৰিবলৈ আমি least positive 0 to নিদু 1 to the power 0 to নিদু কাৰণ পজিটিভ নহব ন least positive integer 1 to the power 1 দিম 1 to the power 1 দিলে 1 পাবা ঠিক আছে 1 টো এবাৰ এড কৰি 1 স্কয়াৰ দিলে 2 পাবা বাট 0 পোৱা নাই ন এতিয়া 1 কিউব দিলে কিমান পাবা again 3 পাবা এডিশন মডুলো যদি 4 কৰা বাট 1 to the power 4 দিয়াৰ লগে লগে কিমান পাবা 0 পাবা that means ইয়াতে least positive integer কিমান হৈ আছে 4 হৈ আছে তো 4 ৰ কাৰণে a to the power 4 1 to the power 4 equal to identity element 0 to paisa with respect to addition modulo 4 paisa a group to karone z4 karone identity element to paisa gotike 1 or order of 1 kiman hoy order of 1 equal to 4 in this case thik ase according to the definition of order of an element etia soa to ei finite cyclic group to karone ami eta element ki paiso eta generator 1 আৰু এটো এটা এলিমেন্ট কার হয় z4 মেম্বার হয় তার অর্ডার কিমান পাইছো 4 পাইছো এতিয়া এই 1 ৰ যদি আমি পাৱাৰ বিলাক লৈ পেলা a to the power I equal to a to the power z ক্ৰাইটেৰিয়াটো চেক কৰো তেতিয়া হলে যেটো স্টেটমেন্ট দিয়া আছে যেটো থিওৰামৰ স্টেটমেন্ট দিয়া আছে তেতিয়া এই থিওৰামৰ স্টেটমেন্টটোৱে কি কৈ আছে যে অৰ্ডাৰ অফ এ এলিমেন্ট যদি ফাইনাইট হয় তেনে হলে a to the power I equal to a to the power z হোৱাৰ ক্ৰাইটেৰিয়া কি হয় যে যদি অৰ্ডাৰ অফ দা এলিমেন্ট a কাক ডিভাইড কৰে i - z ডিভাইড কৰে এতিয়া চোৱা 1 to the power 4 equal to আমি কি পালো 0 পাৰো 1 to the power 8 equal to আমি 0 পালো আৰু 1 ৰ 1 এলিমেন্টটো কি হয় 1 এলিমেন্টটো আমি অৰ্ডাৰ জানো কিমান 4 হয় ঠিক আছে অৰ্ডাৰ 4 হয় আৰু 4 এ চোৱা 8 i - z কৰি দিয়া তো i - z কৰি দিলে কি পাবা i - z কৰি দিলে 4 - 8 মানে -4 পাবা তো ৰিমাইন্ডাৰ কিমান হ'ব 0 হ'ব তো কিমান পালো যে i - z equal to i - z কোনে ডিভাইড কৰে 4 এ আমি কি পালো ডিভাইড কৰে that means 4 divides i - z means what 4 - 8 so এটো যদি a to the power I এটো a to the power z বুলি ধৰা গতিকে a to the power I a to the power z ইকুৱেল হ'ব এই ক্ষেত্ৰত that means 1 to the power 4 equal to 1 to the power 8 হ'ব কিহৰ কাৰণে যেহেতু order of the element 1 that means order of the element 1 কি হয় 4 হয় and 4 divides what 4 - 8 that means 4 divides i - z so এইটো পৰা এই কথাখিনি আমি বুজিব পাৰো যেটো স্টেটমেন্ট দিয়া আছে যে যদি এটা গ্ৰুপৰ সাইক্লিক গ্ৰুপৰে কথা কোৱা হৈ আছে এতে সো এটা সাইক্লিক গ্ৰুপৰ এলিমেন্ট এটা আমি ল যাৰ অৰ্ডাৰ যদি ফাইনাইট হয় তেনে হলে a to the power I equal to a to the power z হোৱাৰ ক্ৰাইটেৰিয়া হল এই ক্ষেত্ৰত যে এই অৰ্ডাৰ অফ দ্যাট পাৰ্টিকুলাৰ এলিমেন্ট যেটো ফাইনাইট বুলি বলে আমি কনসিডাৰ কৰিছো হি যদি i - z ডিভাইড কৰি দিয়ে তেনে হলে আমি কি কম ai equal to az বুলি বলে ক'ব পাৰি সো এইটো আমি এতিয়া প্ৰুফ কৰিম ঠিক আছে সো এক্সাম্পলটো দিলো এতিয়া আমি প্ৰুফটো কৰিম ধুনিয়া সাপোজ দ্যাট আমি সাপোজ কৰি ললো
suppose that ai equal to aj ঠিক আছে ai equal to aj বুলি পেলাই আমি ধৰি লৈছো তো then আমি কি শো কৰিম এতিয়া তো if and only if part আছে প্ৰথমতে ai equal to aj বুলি ধৰি লৈ পেলাই আমি কি প্ৰুভ কৰিম যে n divides I minus j বুলি পেলাই আমি প্ৰুভ কৰিম ঠিক আছে সো ইয়াৰ পৰা কি পাবা a to the power I into a to the power minus j যদি পূৰণ কৰি দিও minus j equal to e হ'ব এফালে আৰু ইয়াত কি পাম আমি a to the power I minus j equal to আমি e পাম সো I hope এখিনিকে ক্লিয়াৰ হৈছে যে a to the power I equal to আমি ধৰি লৈছো কি a to the power I equal to a to the power j এতিয়া আমি a to the power minus j দুইফালে পূৰণ কৰি দিলে সমান চিহ্ন তো কি পাম a to the power I minus j equal to e পাম ঠিক আছে সো এতিয়া আমি ডিভিজন এলগৰিথম লগাম So by division algorithm, so be jana division algorithm to by division algorithm, there exists integers r q belongs to z such that ki likhibo pare such that কাক ডিভাইড কৰাৰ কথা কোৱা আছে I - j গতিকে I - j টো আগতে লিখিছো I - j equal to qn কিহে ডিভাইড কৰাৰ কথা আছে n এ ডিভাইড কৰাৰ কথা আছে সো qn লিখিলো প্লাস ৰিমাইন্ডাৰ r বুলি লিখিছো দ্যাট মিন্স I - j n এ যদি ডিভাইড কৰো আমি কোশ্চেন কি পাওঁ q আৰু ৰিমাইন্ডাৰ পাওঁ r সো অ্যাকৰ্ডিং টু ডিভিজন এলগৰিথম সো এখিনি আমি লিখি ললো এতিয়া সোৱা a - j equal to e দিয়া আছে হয়নে তো a - j এটা সো a to the power I minus j equal to e পাইছো আমি ঠিক আছে রাইট তো এটো আমি ইয়াৰ পৰা পাইছো a equal to I ধৰি ai equal to az ধৰি লৈ পেলাই পাইছো গতিকে এটা সো a I minus j লিখি লৈছো ঠিক আছে তো a I minus j ঠাইত আমি যদি qn plus r পাও লিখিলো তো ইয়াৰ পৰা আমি কি পাব পাৰো a to the power qn into a to the power r পাব পাৰো ঠিক আছে এতিয়া মই কি কৰিম a to the power n equal to a to the power n whole to the power q লিখি লৈছো কি কাৰণে লিখিম এটো চাই লও তো a to the power n equal to a to the power n whole to the power q into ar লিখি ললো সো এখিনি লিখিব পাৰো পসিবল হয় সো এতিয়া সোৱা a to the power n ঠাইত মই কি পাতিম a to the power n ঠাইত মই পাতিম কি কাৰণ অৰ্ডাৰ অফ এন এলিমেন্ট a is কি হয় n হয় সো a to the power n equal to কি হ'ব e হ'ব ঠিক আছে তো গটিকে a to the power n ঠাইত কি পাতিম e to the power q পাতিলো into a to the power r সো ইয়াৰ পৰা কি পালো গৈ e to the power q বুলি ক'লে e আইডেন্টিটি লগত a to the power r কৈ দিলে আকৌ a to the power r পাই গ'ল আৰু এই a to the power I minus j means কি পালো জানোই আমি e বুলি পেলে পাইছো অলপ আগতে that means what that is আমি পালো গৈ কি a to the power r equal to e that means আমি পালো গৈ কি actually so a to the power r equal to e কেতিয়া হয় যেতিয়া a to the power r equal to e কেতিয়া হয় যেতিয়া r কি হয় a অৰ্ডাৰ হয় সো মিনিং টু হল গৈ হেতু সো আৰু এটা অৰ্ডাৰ পালো কাৰ a অৰ্ডাৰ পালো অলৰেডি a অৰ্ডাৰ আমি জানো কি n বুলি জানোই আৰু কি পালো আকৌ আৰু পালো গৈ a এটা অৰ্ডাৰ সো কিছুমান কথা এতিয়া আহিব ইম্পৰ্টেন্ট কথাখিনি বুজিব লগা আছে সো বুজি পালে তো আমি এবিলাক প্ৰুভ কৰাত ইজি হৈ যাব ঠিক আছে এতিয়া তোমালোকে মন কৰিবা এতিয়া আমি সো ডিভিজন এলগৰিথমত আমি ডিভিজন এলগৰিথমটো যেতিয়া লিখিছো I minus j equal to nq plus r r to কি হ'ব লাগে r to greater than equal to 0 আৰু less than কি হয় n হয় তোমালোকে এটো জানাই r to restriction to কি থাকে r to সদায় 0 ইকুৱেল হ'ব পাৰে বা 0 কে ডাঙৰ আৰু less than কি হয় এই n কে যিটোৱে ডিভাইড কৰি ডিভিডেন্টটোতকে সৰু হ'ব লাগে ঠিক আছে তো ইয়াৰ পৰা সো আমি কি লিখিম এতিয়া সো আমি পালোগৈ কি লাষ্ট আমি পালোগৈ কি a to the power r equal to কি পাইছিলো গৈ আৰু r to কি less than n and greater than equal to 0 যেহেতু a to the power r equal to e পালোগৈ গতিকে again r to কি ৰিপ্ৰেজেন্ট কৰি আছে তো r to actually ৰিমাইন্ডাৰ হয় but a to the power r equal to e যদি পালোগৈ so according to the definition of what order of an element আমি কি পাও যে n to order of an element a হ'ব যদি হে n to এটা least positive integer হয় such that a to the power n equal to e হয় এতিয়া a to the power r equal to e পালোগৈ আৰু আমি কি জানো
order of the element a is what আমি অলরেডি পাইছো আমি কি পাইছো গৈ যে order of the element a equal to আমি n মিলি পেলাই পাইছো এতিয়া সো r2 কিহতকে সৰু n তকে সৰু বুলি কৈ order of the element n তকে সৰু বুলি কোৱা আছে আৰু greater than 0 আমি জানো remainder to কি হয় less than n that means n তকে সৰু that means order of the element তকে a তকে সৰু আৰু greater than equal to 0 আকৌ এই a to the power r equal to e বুলি কোৱা লগে লগে r2 কি represent কৰিব that means r2 কি represent কৰিব order of the element a according to the definition of what according to the definition of order of an element এতিয়া চোৱা r2 যেহেতু n তকে সৰু হ'ব লাগে greater than 0 হ'ব লাগে n তকে সৰু বুলি কোৱা লগে লগে কি হয় n to the least positive integer তো least positive integer means কি তো কি হ'ব পাৰে at least 1 হ'ব পাৰে 1 হ'ব পাৰিব তো বাকিবিলাক least positive 1 হ'ব পাৰে at least first 1 2 হ'ব পাৰিব 1 2 possibility n ৰ possibility কি আছে 1 2 হ'ব পাৰিব তো least positive বুলি কোৱা আছে গতে 1 পৰা start হ'ব n to possibility suppose মই 1 বুলি কনসিডাৰ কৰিছো r2 1 তকে সৰু আৰু কাটকে ডাঙৰ আৰু চোৱা r2 কি হ'ব পাৰিব 0 তকে ডাঙৰ বা সমান এতিয়া চোৱা n less than 1 1 তকে r2 less than 1 again a to the power r equal to e represent কৰিব কি possibility কি হ'ব a to the power r equal to e হলে that means e order represent কৰিবলৈ হলে again order of the element a represent কৰিব হলে n পাবলৈ হলে so less than 1 বুলি কোৱা আছে so greater than 0 to হ'বই নহয় greater than 0 হোৱা লগে লগে কি হৈ যাব তো greater than 0 1 তকে সৰু বুলি কৈছে greater than 0 যদি হৈ যায় তো কি হ'ব greater than 0 হলে এটো r to যেটা ইন্টিজাৰ হয় greater than 0 বুলি কোৱা লগে লগে কি আহিব next 1 to আহিব so 1 is less than চোৱা 1 is less than r is less than 1 so not possible so possible case কি আছে r equal to 0 আছে ঠিক আছে r equal to 0 possibility আছে তো therefore যেহেতু r equal to 0 পালো so ইয়াৰ পৰা কি লিখিব পাৰো I minus j equal to কি পালো nq plus 0 so ইয়াৰ পৰা কি লিখিব পাৰিবা n I minus j equal to nq so ইয়াৰ পৰা কি লিখিব পাৰো আমি কনক্লুড কৰিব পাৰো যে what we can conclude আমি কি লিখিব পাৰো we can conclude what n divides I minus j অৰ্থাৎ a I equal to a j হ'ব যদিহে n এ কাক ডিভাইড কৰে I minus j ডিভাইড কৰে সো এটা এটো পাৰ্ট প্ৰুভ কৰিলো সো নেক্সট ভিডিওটোত ইয়াৰ সেকেন্ড পাৰ্টটো যে if and only if that means যদি n divides I minus j আমি কি দেখাব লাগে n a I equal to a j আমি দেখাব লাগে সো কি নেক্সট ভিডিওটোত হেতু প্ৰুভ কৰিম সো বহুত ইজি হয় সো নেক্সট ভিডিওটোত আমি কিনি প্ৰুভ কৰিম ওকে সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল সো কিপ শেয়াৰিং দ্য ভিডিওস কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰিবা